ডাইজ মহামৃত্যুঞ্জয় যে যজ্ঞ হৈছিল সেই সময়ত মই ভিতৰত ভাগত কৰা এই ভিডিঅ'টি আপোনালোকক দেখালোঁ। ৱেলকাম বেক টু মাই চেনেল ৰাতুল যিশু অল ৰাউণ্ডাৰ অ' চৰি ট্ৰেভেল এণ্ড ফুড টিভি ইণ্ডিয়া। তো মানে কিয় আহিলে জানে, এই ৰাতুল যিশু অল ৰাউণ্ডাৰ আমাৰ মাজত উপস্থিত হৈছে এই আজি ৰাতিপুৱা 5টা বজাতে আমাৰ ৰূপ অসম। আৰু আমি এতিয়া গৈ আছোঁ ক'লে মহামৃত্যুঞ্জয় গাইজ, এয়া আমি পাই গ'লোঁ সেয়া মৃত্যুঞ্জয় মন্দিৰ। আহি পালোঁতোতো অলপ সময় হৈ গ'ল, কিন্তু ইয়াৰ ভিতৰত বৰ্তমান সোমাবলৈ দিয়া নাই আৰু ড্ৰ'নো উৰাবলৈ দিয়া নাই। ড্ৰ'ন উৰাম বুলি ভাবিছিলোঁ যদিও বিশেষ ছিকিউৰিটি ৰিজনত ড্ৰ'ন উৰাবলৈ দিয়া নাই। গাইজ, যিখিনি জেগাতে যজ্ঞ হৈছিলে সেইখিনি জেগাত মই আহিছিলোঁ। যজ্ঞ হৈছিল ইয়াত 108টা কুণ্ড আছে আৰু যজ্ঞ, আৰু এইফালে আমাৰ 126 ফুট উচ্চতাৰ শিৱলিংগ। মানে ইয়াত আপোনাৰ এটা টাইমত আজিৰ পৰা 1000 বছৰ আগতে শুক্ৰাচাৰ্যই ইয়াত মানে মৃত্যুঞ্জয় যজ্ঞ কৰিছিলে, আৰু যাৰ মানে যি এইখিনি জেগাতে পোৱা গৈছিলে তলত ভিতৰত মানে যজ্ঞৰ কিছুমান সা সামগ্ৰী পোৱা গৈছিল, যেনে শিলিখা এনেকুৱা আদি টাইপৰ মানে বিভিন্ন বস্তু এই জেগাখিনিতে পোৱা গৈছিলে। আৰু ভিগুগিৰি মহাৰাজে ইয়াক মানে আৱিষ্কাৰ কৰিছিলহি। 2002 চনত মন্দিৰ স্থাপন কৰিছিল আৰু 2004 চনৰ পৰা এয়া মানে আৰম্ভ কৰিছিলে এয়া মানে লিংগ বনোৱা। তো লাহে লাহে আমি সেয়া ওপৰলৈ আহি আছোঁ, এনেকুৱা বাঁহৰ দলং এখন পালোঁ, বাঁহৰ দলংখনৰ ওপৰৰ পৰা আহি আছোঁ। নপৰিলেই হ'ল আৰু, আমি 3টা হিউজ হিউজ মানুহ আহি আছোঁ ওপৰলৈ। হ'ব পাৰিলে ইনেন থিন বাট আই এম নট হেলকা পেলকা। ই হ'ব পাৰে মানে বাট আই এম নট হেলকা পেলকা, হেলকা পেলকা নহয় মানে হা। আৰু এয়া চাওক, ইয়াৰ পৰা ড্ৰ'ন শ্বটৰ নিচিনাই লাগে নেকি চাওক। এইখিনিতে আমি মানে গান এটা গাব বিচাৰিছোঁ, খুব পপুলাৰ গান, মহাদেৱা শম্ভু सर से तेरे बहती गंगा, नाम तेरा हो जाता चंगा, नाम तेरा जप लेता ता ता महादेवा शंभो जय शिव शंकर। এনেকে কব লাগেছো এনেকে। নমস্কাৰ, মোৰ নাম শ্ৰী সুদীপ চাপান শইকীয়া, মই এটা গান গাব বিচাৰিছো, ভুলাঙিলে ক্ষমা কৰি দিব, এনেকে কব লাগে। ভাল লাগিছে, তাতে আমাৰ ৰাতুল যিশু আহি গ'ল। এয়া ৰাতুল যিশু আহি গৈছে, ধুনীয়াকৈ দেখিলে আৰু সি চাকি জ্বলালে, চাকি জ্বলাই খুব পবিত্ৰ মনে চাকি জ্বলাই ভিতৰতো গ'লোঁ। যিহেতু ভিতৰত মানে কেমেৰা নিবলৈ নিদিয়াৰ কাৰণে ভিতৰ আমি দেখাব পৰা নাই, যদিও ছিকিউৰিটি ৰিজন আচলতে প্ৰধানমন্ত্ৰী ডাঙৰীয়া আহিব যে সেইটো কাৰণে ড্ৰ'নো উৰাবলৈ দিয়া নাই। বিভিন্ন কাৰণ আছে, আমি কেতিয়াও কমিটিৰ এগেইনষ্টত নাযাওঁ আৰু যাব নালাগেও। ইয়াতে অকল কমিটি এগেইনষ্টত বুলি যিকোনো ক্ষেত্ৰত হওক, মানুহে যেতিয়া এটা ৰুল বান্ধি দিয়ে ন, ৰুলটো মই মানে মই সৰুৰ পৰাই মানে ৰুল ইজ ৰুল, কিবা এটা ৰুল বান্ধিলে কোনোবাই ভাঙিলে খুব বেয়া পাওঁ। তেওঁলোকে ৰুল বান্ধিছে, সেইটো আমি ভাঙিব নালাগে। সেইটো মই মহামৃত্যুঞ্জয় যি যজ্ঞ হয় সেয়া মানে যিকোনো জেগাত কৰিব নোৱাৰে। মহামৃত্যুঞ্জয় যজ্ঞ এই পৃথিৱীত 3 জেগাতে হয়। এজেগাটো এয়া আমাৰ নৰসিংহ ক্ষেত্ৰ, ছেকেণ্ড জেগাটো হৈছে ছিকিমত আছে, আৰু 3ৰ্ড জেগাটো হৈছে নাছিকত আছে। তো আমি খুব সৌভাগ্যৱান, আমি অসমৰ মানুহ, বিশেষকৈ নগঞা হৈ পেলাই আমাৰ নগাঁৱত এই ক্ষেত্ৰ পৰিছে। আমি খুব খুব মানে অন্তৰৰ পৰা মানে বাবাক ধন্যবাদ দিছোঁ যে ইয়াত সেই জেগাটো। এইখিনিতে আমি সমাপ্ত কৰিছোঁ, আপোনালোকে নিশ্চয় আহিব ইয়ালৈ, আৰু ইয়াতে আহিব। ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ, আমি যাওঁ এতিয়া পানীমূৰ চাই থাকক, আৰু এইফালে গেষ্ট হাউচ বনাই আছে চাওক। তো আমি ইয়াতে শেষ কৰিছোঁ আৰু। जटागटाः संभ्रमा ब्रह्मन्दरिम्पने चरि विलोलवीचि वल्लरी विराजमान मूर्धनि ललाट पट पावके किशोर चंद्र शेखरे रति प्रतीक्षणं मम।